লং ফৰ্মেটৰ ভিডিঅ' চাই যদি বেয়া পায় আৰু আপোনাৰ যদি ৰিলছ আৰু শ্বৰ্ট চাই এটেনশ্যন স্পান কমি গৈছে তেনেহ'লে শ্বৰ্ট ক্লিপছৰ থ্ৰু মেথছৰ কনচেপ্টবোৰ পাব ব্ৰড জুচ এডুকেশ্যন কেয়াৰ ক্লিপছত আৰু এতিয়া ডিটেইলছৰ বাবে ফুল ভিডিঅ'টো চাবলৈ নাপাহৰিব So আমাৰ ৰেচিঅ'ছ কিটা আছিল sin cos tan cot sec আৰু cosec এইকেইটা ভ্যালু আছিল আৰু most of the time আমাক লাগা এংগলছবোৰ হৈছে 0 ডিগ্ৰী 30 ডিগ্ৰী 45 ডিগ্ৰী 60 ডিগ্ৰী আৰু 90 ডিগ্ৰী এইকেইটা হৈছে আমাৰ প্ৰাইমেৰী এংগলছ প্ৰাইমেৰী এংগলছ মানে কি এইকেইটা এংগলত আমি ইউজুৱেলি most of the trigonometric values আমাৰ ওলাই যায় তো এইকেইটা ভ্যালু যদি আমাৰ মুখস্থ থাকে তো এতিয়া আমি ডাঙৰ এংগলছবোৰ ওলাব পাৰিম এইকেইটাৰ হেল্প লৈ পেলাই হেতু আমি সাৰ্কেল মেজাৰত আহি যাব যেতিয়া আমি এছটিসি ৰুল এক্সপ্লেইন কৰিম তো এতিয়াৰ কাৰণে আমি এই ভ্যালুছ কিটা কেনেকৈ ওলাই হেতু চাই লওঁ সদায় ইম্পৰ্টেন্ট হৈছে সাইনৰ লাইনটো মনত ৰাখাটো সাইনৰ লাইনটো যদি মনত থাকে আপোনাৰ বাকিকেইটা অটোমেটিকলি ওলাই যাব তো sin 0 মানে হৈছে 0 sin 30 মানে হৈছে 1/2 sin 45 মানে হৈছে 1/√2 sin 60 মানে হৈছে √3/2 আৰু sin 90 মানে হৈছে সদায় 1 এই পাঁচটা ভ্যালু যদি মুখস্থ থাকে গোটে টেবুলটো আপোনাৰ হৈ যাব এটা সাইনৰ যেটো ভ্যালু পালে যিখিনি ভ্যালুজ পালো সেই ভ্যালুজখিনিকে আমি যেটা উল্টাকে লিখিম সেইখিনি আমাৰ কসৰ ভ্যালুজ হৈ যাব মানে উল্টা মানে হৈছে লাইনটো আমি ফ্লিপ কৰি দিম সো sin 90 মানে 1 আছিল cos 0 মানে 1 হ'ব sin 60 মানে √3/2 আছিল cos 30 মানে √3/2 হ'ব মানে আমি লাইনটো লাষ্টৰ পৰা লিখি আহি আছো সো এটো হ'ব 1/√2 এটো হ'ব 1/2 আৰু এটো হৈ যাব 0 বাস সাইনৰ লাইনটো মনত ৰাখিলে তাক উল্টাকে লিখি দিলে মানে লাষ্টৰ পৰা ফাৰ্ষ্টলৈকে লিখি আহিলে আমি cosৰ ভ্যালুজখিনি পাম দেন অলপ আগতে আমি শিকি আহিলো যে sin divided by cos is tan সো tanৰ ভ্যালুজ কাৰণে আমি সাইনৰ ভ্যালুজখিনি cosৰ ভ্যালুৰে ডিভাইড কৰি দিলে হ'ল সো tanৰ ভ্যালুৰ কাৰণে আমি sin by cos মই এটা সাইডত লিখি থৈ দিছো sin by cosৰ পৰা আমি tanৰ ভ্যালুজখিনি পাম সো sin by cos তো sin 0/1 সো sin 0 মানে তো 0 আছিল cos 0 মানে 1 আছিল সো যেহেতু আমাৰ tan মানে আছিল sin by cos তেনেহলে আমি tan 0 ৰ কাৰণে কি পাম sin 0 divided by cos 0 তো sin 0 মানে 0 cos 0 মানে 1 so 0/1 is still 0 so tan 0 মানে হৈ গল 0 sin tan 30 মানে হৈছে sin 30 divided by cos 30 তো sin 30 আছে আমাৰ 1/2 cos 30 আছে √3/2 যদি আমি ডিভাইড কৰো আমাৰ 2 to cancel গুছি যাব আৰু থাকি যাব 1/√3 এই যদি ডিভিজনটো আপোনালোকৰ প্ৰবলেম হৈছে আপোনালোকে মোক প্লিজ কমেন্ট সেকশনত জনাব তেতিয়া মই এটা এক্সট্ৰা ভিডিও বনাই পেলাই এই ডিভিজনখিনি মই আপোনালোকক শিকাই দিম এবাৰ then 1/√2 divided by 1/√2 সেইটো তো obviously 1 হৈ যাব দুইটা ক্যান্সেল হৈ যাব then √3/2 divided by 1/2 so 2 to cancel গুছি যাব আৰু √3/1 মানে √3 এটা লাষ্ট আছে tan 90 মানে হৈছে sin 90 by cos 90 sin 90 পাই যাম আমি 1 আৰু cos 90 পাই যাম আমি 0 so 1/0 is not possible so tan 90 is not possible tan 90 এর ভ্যালু হৈ যাব আমাৰ undefined so tan 90 এর ভ্যালু আমি ওলাব নোৱাৰো এতিয়া cot টো হৈছে tan ৰ উল্টা tan ৰ ৰেচিপ্ৰকেল so আমি তিনটা মেইন ৰেশিও কিটা যেহেতু ওলাব পাৰিলে বাকি ৰেশিওস কিটা ইজিলি ওলাই যাব পাৰিম cot মানে হৈছে tan ৰ ৰেচিপ্ৰকেল so tan 0 মানে হৈছে 0 so cot 0 মানে হ'ব 0 ৰ ৰেচিপ্ৰকেল মানে 0/1 আছিল 0 টোক আমি 0/1 লিখিব পাৰো তো তাৰ ৰেচিপ্ৰকেল হৈ যাব 1/0 and 1/0 is again undefined বা আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে 10 ৰ যিখিনি आंसर পাইছে সেই आंसर খিনি যদি উল্টাকে লিখে মানে আমি যেনেকৈ cosৰ ক্ষেত্ৰত কৰিছিলো ন সাইনৰ ভ্যালু কিটা লাষ্টৰ পৰা ফাৰ্ষ্টলৈকে যেটা লিখি আহিছিল cosৰ ভ্যালু কিটা পাই গৈছিল 10 ৰ কাৰণে আপোনালোকে সেম কৰিব পাৰে 10 ৰ ভ্যালুজ কিটা যদি আপোনালোকে লাষ্টৰ পৰা ফাৰ্ষ্টলৈকে লিখে আপোনালোকে cotৰ ভ্যালু পাই যাব সো লাষ্টত নেক্সট আছিল আনডিফাইন্ডৰ পিছত আছিল √3 সো cot 30 মানে হৈ যাব √3 cot 45 মানে 1 cot 60 মানে 1/√3 and cot 90 মানে again 0 আমি এটো বস্তু কৰিব পাৰো তো sec আছিল আপোনালোকৰ cosৰ ৰেচিপ্ৰকেল সো cosক ৰেচিপ্ৰকেট কৰিম আমি cos 1 ৰ ৰেচিপ্ৰকেল obviously 1
cos 30 মানে আছিল √3/2 so sec 30 হৈ যাব 2/√3 cos 45 আছিল 1/√2 তো এইটো হৈ যাব √2/1 মানে only √2 লিখিলে হ'ব আমি cos 60 আছিল 1/2 তো তাৰ ৰেচিপ্ৰকেল only 2 আৰু cos 90 আছিল 0 মানে 0/1 তাক ৰেচিপ্ৰকেট কৰিলে 1/0 which is again undefined then আহিল আমাৰ cosec আছিল sin ৰ ৰেচিপ্ৰকেল so sin 0 মানে তো 0 so 0 মানে 0/1 তাক ৰেচিপ্ৰকেট কৰিলে 1/0 so cosec 0 is again undefined sin 30 আছিল 1/2 so cosec 30 হ'ব 2/1 মানে 2 sin 45 আছিল 1/√2 so cosec 45 হ'ব √2/1 মানে only √2 লিখিলেও হ'ব sin 60 মানে আছিল √3/2 so cosec 60 হ'ব তাৰ উল্টা মানে 2/√3 আৰু sin 90 আছিল আপোনালোকৰ 1 তো cosec 90 হ'ব 1 ৰ ৰেচিপ্ৰকেল which is 1 আৰু আমাৰ টেবুলটো হৈ গ'ল কমপ্লিট এনেকৈ কম সময়ৰ টপিকবোৰ বুজিবলৈ ছাবস্ক্ৰাইব কৰিব ব্ৰডজুচ এডুকেশ্যন কেয়াৰক আৰু এই ভিডিঅ'টো মেথছ বেয়া পোৱা আৰু বুজি নোপোৱা বুলি ভাবা ষ্টুডেণ্টছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ